কুৰাণ আলী নে কৰণ সিং ভুৱা হিন্দু পৰিচয়েৰে কি কৰে যুৱকজনে যিটো ল'ৰাই গোটেই কামটো কৰিছে তেওঁ ইতিমধ্যে পুৰাণ আলী বুলি তেওঁ নিজৰ নামটো কৰণ সিং বুলি কয় ছোৱালীজনী চিনাকি হয় চিনাকি হৈ প্ৰেমৰ সম্পৰ্ক গঢ়ি তোলে প্ৰেম সম্পৰ্ক গঢ়ি তুলি তেওঁলোকৰ মাজত আপোনাৰ বহুত ভালপোৱা বাঢ়ি যায় বাঢ়ি যোৱাৰ পাছত তেওঁলোকক মানে ভিডিঅ' কলিং এইবোৰ কিবা কিবি কৰে কৰাৰ পাছৰ পৰা তেওঁ সেই যিটো পুৰাণ আলী গ্রেপ্তার হল এজন মুসলমান সম্প্রদায়ের যুবক কুরান আলিয়ে নিজের নাম সলাই হিন্দু যুবতীক টার্গেট করেছিল প্রেমর জালত পেলাই ধর্ম সলাবলে হেঁচা দি মানসিক হারাশাস্তি লগতে যুবতীর পরিয়ালক প্ৰাণে মরার ভাবুকি প্রদান করেছিল করণ আলিয়ে কিছুদিন মানে যোৱা বছৰ ছেপ্টেম্বৰৰ মাহত আপোনাৰ জে জি এমৰ কাম চলিছিলে তিতাবৰ মেলামাটিত মেলামাটিৰ কাম চলি থকা অৱস্থাত সেই সময়ত আমাৰ তিতাবৰে মেলামাটিৰ এজন যুৱ হিন্দু সম্প্ৰদায়ৰ যুৱতীক আপোনাৰ ধুবুৰী হালমৰাৰ যুৱক এজন সেই কুৰাণ কুৰাণ আলী বুলি তেওঁ নিজৰ নামটো কৰণ সিং বুলি কৈ ছোৱালীজনীৰ চিনাকি হয় চিনাকি হৈ প্ৰেমৰ সম্পৰ্ক গঢ়ি তোলে প্ৰেমৰ সম্পৰ্ক গঢ়ি তুলি তেওঁলোকৰ মাজত আপোনাৰ বহুত ভালপোৱা বাঢ়ি যায় বাঢ়ি যোৱাৰ পিছত তেওঁলোক মানে ভিডিঅ' কলিং এইবোৰ কিবাকিবি কৰে কৰাৰ পাছৰ পৰা তেওঁ হেৰি যিটো কুৰাণ আলি তেওঁ ভিডিঅ'বোৰ ৰেকৰ্ডিং কৰি থয় তাৰপিছত তেওঁক মানসিকভাৱে আপোনাৰ ব্লেকমেইলিং কৰি পিনে তেওঁ ধৰ্ম পৰিৱৰ্তন কৰে ধৰ্ম পৰিৱৰ্তন কৰাৰ পাছত তেওঁৰ পৰা পইচা ডিমাণ্ড কৰে পইচা ডিমাণ্ড কৰি পিনে আপোনাৰ বহুত টকা তেওঁৰ পৰা লুটি লয় এহেজাৰ পাঁচ হেজাৰ দহজনকৈ বহুত লয় তাৰপাছত ধৰ্ম পৰিৱৰ্তন হোৱাৰ পাছত আকৌ আকৌ দুই লাখ তিনি লাখ টকা এনেকৈ বিচাৰে গাড়ী কিনিবৰ কাৰণে তাৰপাছত ছোৱালীজনী উপায় নোহোৱাত তেওঁ ঘৰৰ মানুহক সকলোকে জনায় কথাষাৰ তে ঘৰৰ মানুহসকলে আমাক ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘক কথাটো অৱগত কৰে তাৰপিছত আমি এই কথাটো অৱগত হোৱাৰ পিছত তিতাবৰ থানাত আমি সকলোৱে হেৰি জনাওঁ তাক জনোৱাৰ পিছত তিতাবৰ তিতাবৰ অচি ছাৰে আৰু আমাৰ এছ ডি বি বাইদেউ মানে অতি শীঘ্ৰে পদক্ষেপ পদক্ষেপ লৈ পিনে তেওঁক আপুনি ধৰি পৰে ধৰি ধৰি আনিছে ধৰি আনি এতিয়া হেৰি কৰিছে আপোনাৰ হাল হালমৰা আপোনাৰ দক্ষিণ শালমৰা ছৰি আনিছে মানে কিছুমান নাজানে বো ইহঁতক কি কৰে আপোনাক প্ৰথমতে নিজৰ নামটো সলাই পিনে প্ৰেমৰ হেৰি কৰে কৰি পিনে চব ধৰ্ম পৰিৱৰ্তনটো হেঁচা প্ৰয়োগ কৰে মানে কি কৰে সিহঁতক ব্লেকমেইং কৰে প্ৰথমতে ব্লেকমেইং কৰিলেও সিহঁতৰ কিবা ফটো চটো ভিডিঅ' চিডিঅ' বনাই পিনে ব্লেকমেইিং কৰে তাৰপিছত ধৰ্মপ্ৰামীক প্ৰেছাৰ মানে আপোনাক প্ৰেছাৰ দিয়ে পৰিৱৰ্তন কৰিব প্ৰেছাৰ দিয়ে তো এনেকৈ তিতাবত আৰু ঘটনা চলিছে কমচেম চল্লিছশ পঞ্চাছটা ঘটনা তিতাবত এতিয়া চলি আছে আৰু এনেকৈ আপুনি ধৰ্ম পৰিৱৰ্ত পৰিৱৰ্তন কৰিব কাৰণে মানে আপোনালোকে হেৰি কৰিছে আৰু ইয়াত তিতাবতো ভাল ভাল মানুহ এনেকুৱা জড়িত হৈ আছে গম পাইছোঁ চৰকাৰক এইটো আহ্বান জনাব বিচাৰিছোঁ যে এনেকুৱা ঘটনাৰ লগত জড়িত প্ৰত্যেকটো মানুহক মানে শাস্তি দিয়া আৰু যাতে ভৱিষ্যতে এনেকুৱা ঘটনা যে নকৰক মানে অলপ কঠোৰ শাস্তি দিবলৈ নহ'লে এনেকৈ হৈ থাকিলে পৰিৱেশটো বৰ বেয়া লাগি থাকিব কাৰণ তিতাপৰ জেগাটো খুব শান্তিপ্ৰিয় জেগা যেনেকৈ আৰু বেয়া কাম নহওক যাতে লাভ জিহাদৰ বলি হোৱা হিন্দু যুৱতীৰ এজাহাৰৰ ভিত্তিত তিতাপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে কুৰাণ আলী আজি তিতাবৰৰ এজ এজনী হিন্দু ছোৱালীক নগাঁৱৰ এজন মানে মুছলিম সম্প্ৰদায়ৰ ল'ৰাই প্ৰথমতে তেওঁৰ মানে নামৰ যিটো নাম সলনি তেওঁ নিজৰ নাম সলনি কৰি কি কুৰাণৰ পৰা কি কৰণ কৰিলে কৰণ কৰি পেলাই ছোৱালীজনীৰ লগত প্ৰেমৰ সম্পৰ্ক হ'ল তাৰপিছতে তেওঁলোকে প্ৰেমৰ সম্পৰ্কটোৰ পিছত তেওঁলোকে ভয় ভাবুকিৰে তাই ধৰ্মান্তৰকৰণৰ কাৰণে তেওঁলোকে গোটেই মানে প্ৰক্ৰিয়াটো আৰম্ভ কৰিলে এইবিলাক কিবাকিবি কৰিলে ধৰ্মান্তৰকৰণ কৰিলে আৰু তাৰপিছত ছোৱালীজনীক মানসিকভাৱে অত্যাচাৰ কৰিবলৈ ধৰিলে আৰু তেওঁলোকক পইচা পাতি ডিমাণ্ড কৰাৰ পৰা ধৰি যথেষ্ট কৰি গৈছে আৰু ইতিমধ্যে যিটো ল'ৰাই গোটেই কামটো কৰিছে তেওঁ ইতিমধ্যে এগৰাকী নে দুগৰাকী বিয়া পতা গোটেই ঘটনাটো তেনেকুৱা বুলি আমি কোৱা শুনিছোঁ আৰু ছোৱালীজনীকো আমি কথা পাতোঁতে সেইটো কথা তেওঁ পিছত তেওঁ গম পাইছে এতিয়া প্ৰথম কথা হ'ল যে আমি যদি মানে এই এই কথাবিলাকে যে দুটা মানে সম্প্ৰদায়ৰ মাজত যিটো ভাতৃত্ববোধ সেইটো নাইকিয়া কৰিবলৈ ইতিমধ্যে আৰম্ভ কৰিছে আৰম্ভ হৈ গৈছে এই কথাখিনিয়ে দুয়োটা সম্প্ৰদায়ৰ মাজতে এটা মানে ঘৃণাৰ ভাৱ আহি যোৱাৰ সম্ভাৱনা আছে আৰু সেইকাৰণে আমি এটা কথা অনুভৱ কৰিছোঁ অনুৰোধ কৰিছোঁ যে হিন্দুৱেই হওক মুছলিমেই হওক এই কামখিনি কেতিয়াও কৰিব নাপায় যে সমাজ এখনত বৰ্তি থাকিবলৈ হ'লে আমাৰ যিটো জাতি জনগোষ্ঠীৰ যিটো ঐক্যতা বৈচিত্ৰ সেই বৈচিত্ৰখিনি বজাই পেলাইও আমি মানুহ হিচাপে ইয়াত থাকিব পাৰোঁ কি কি কাৰণে এই কামবিলাক মানে আৰম্ভ কৰি দিছে সেই কথাটো আমি বুজিব পৰা নাই সেইকাৰণে ভাবিছোঁ তিতাবৰৰ ক্ষেত্ৰটোত আৰু কোৱা শুনিছোঁ যে তিতাবৰৰ প্ৰায় চল্লিছৰ পৰা ষাঠিগৰাকী তেনেকুৱা ছোৱালী মানে ইতিমধ্যে মানে তেনেকুৱা ধৰণৰ কিবা হেৰি হৈছে বুলি কোৱা শুনিছোঁ যে ধৰ্মান্তৰকৰণৰ কিবা কথা হৈছে বুলি কোৱা শুনিছোঁ কিন্তু এই কথাবিলাকে কিন্তু সমাজলৈ এটা মানে অশনি সংকেত কঢ়িয়াই আনিছে আৰু মানুহৰ অসহিষ্ণু যেতিয়া হৈ গৈছে ধৰ্মান ধৰ্মৰ বিষয়ে গৈ পেলাই গোটেই মানুহ অসহিষ্ণু হৈ গৈছে যে আমি ভাবিছোঁ এই কথাবিলাক মানে আইনৰ ফালৰ পৰা কঠোৰ মানে হেৰি কৰিব লাগে আৰু সমাজখনে এটা মানে কৰিবলগীয়া সমাজৰ যিসকল লেখত ল'বলগীয়া যিসকল মানুহ আছে তেওঁলোকৰ কাৰণে এই বিষয়টো যে নহ'বৰ কাৰণে কাৰণে সমাজৰ দুই যিকোনো সম্প্ৰদায়ৰ মানুহে তেওঁলোকে নিজৰ মাজত মানে মানে জনা বুজা মানুহখিনি এটা আগভাগ ল'ব বুলি আমি আশা ৰাখিছোঁ কাৰণ এই কথাখিনি এটা পৰ্যায়ত এনেকুৱা এটা হ'বগৈ যে মানে বেলেগ ধৰণৰ সংঘাত আৰম্ভ হ'ব বুলি আমি অনুমান কৰিছোঁ গতিকে আজি পুলিচ প্ৰশাসনে এই বিষয়টো মানে তদন্ত কৰিছে আমিও আহি পেলাই খবৰ খাতি লৈছোঁ যে আমি পুনৰ যাতে এনে কথাবিলাক নহয় গতিকে যাতে এনেকুৱা প্ৰক্ৰিয়া আৰু দ্বিতীয়বাৰ নহয় আৰু তেওঁলোকে যাতে এই প্ৰক্ৰিয়াটোৰ পৰা দূৰত্ব থাকে তাৰ কাৰণে আমি ছ আর নহলে ভবিষ্যতে আর মানে পরিবেশ বেয়া হবগে ইতিমধ্যে লম্পট কুরআন আলিক আরক্ষে জেল হাজুত প্রেরণ করেছে পৰা সাজিদ হুসেনের রিপোর্ট টাইম এইট